আপোনালোকে কলে যে কথাখিনি এইখিনিকে লিখি দিয়ক, লিখি দিলো আৰু কোৱাতকে ভালকে লিখি লিখি দিছে। এতিয়া আপোনালোকৰ কথা আমি মানি লব লাগিব নিয়ম মতে, কাৰণ সৎকাৰ হ'ব নহয়। এতিয়া আমি গোটেই কথাখিনি আমি যেতিয়া আমি বিচৰা মতে পাইছো, আমি বিচৰা মতে পাইছো আৰু ভৱিষ্যতে যাতে এনেকুৱা এটা নহয় সেইখিনিও পাইছো আমি, নহয়নে? অঁ, গতিকে আমি ইমান অধৈৰ্য হ'ব নালাগে। কিবা এটা আমাৰো দুখ আছিলে, আমাৰো ভাগ্য বেয়া, নহয়নে? আমি ধৰক গাড়ী মটৰত এক্সিডেণ্ট হৈ মৰাতকে পুলিচৰ হাতত মৰি পেলানি এতিয়া যিটো আমাৰ আত্মাই সদগতি পাইছে, ইয়াত এজন সেইটো কেনেকে সদগতি কি কথা কৈছে, কেনেকুৱা ধৰণৰ ৰাইজে আৰু বেলেগ কথা আৰু নাভাবিব আৰু নাপাতিব, এইখিনি কাৰ্যকৰী হওক। গতিকে আমি এতিয়া যিখিনি আমাৰ কৰণীয় আছে আমি এইখিনি কৰিলে